গুড মৰ্ণিং মাই ডিয়াৰ ষ্টুডেণ্টছ, আশা কৰিছোঁ তোমালোক সকলোৱে ভালে আছা আৰু ভালে থকাটোৱে মই কামনা কৰিছোঁ। আজি আমি যিটো টপিক আলোচনা কৰিবলৈ ওলাইছোঁ, তোমালোকৰ ইতিহাসৰ যিটো চেপ্টাৰ আমি লাষ্ট ছেশ্যনত আলোচনা কৰি আছিলোঁ, যে মহাত্মা গান্ধী আৰু ভাৰতৰ স্বাধীনতা আন্দোলন, তাৰে এটা খুব গুৰুত্বপূৰ্ণ এটা টপিক যিটো হ'ব লাগিছে অসহযোগ আন্দোলন। তোমালোকে কি চেপ্টাৰটো বা ক্লাছটো চোৱাৰ আগতে তোমালোকে কিতাপখন উলিয়াই ল'বা আৰু ধুনীয়াকৈ আগতীয়াকৈ পঢ়ি ল'বা এবাৰ, আৰু তাৰপিছত চাবা আৰু বা চোৱাৰ সময়তো কিতাপখন চাই যাবা। আমাৰ টপিকটোৰ নাম কি হ'ল? অসহযোগ আন্দোলন। অসহযোগ আন্দোলন 1920-22 কিয় দিয়া আছে তোমালোকে পিছত গম পাবা। তো অসহযোগ আন্দোলন, অসহযোগ মানে কি? সহযোগ। ফাৰ্ষ্ট তোমালোকে ইয়াৰ অৰ্থটো বুজি ল'বা। সহযোগ মানে সহযোগ কৰা, যিকোনো কামত কোঅপাৰেট কৰা, হয়নে? সহযোগ কৰা, যিকোনো কামত সহযোগ কৰা, সহায় কৰা। তো ইয়াত কি হ'ব? অসহযোগ মানে সহায় নকৰা, সহযোগ নকৰা, ইংৰাজীত কয় নন কোঅপাৰেশ্যন, কোঅপাৰেট নকৰা। কোঅপাৰেট কৰা মানে সহযোগ কৰা, সহায় কৰা, এইটো বোলে নন কোঅপাৰেশ্যন, কোঅপাৰেশ্যন, নন কোঅপাৰেশ্যন মুভমেণ্ট, মুভমেণ্ট, নন কোঅপাৰেশ্যন মুভমেণ্ট মানে হ'ল অসহযোগ আন্দোলন। তো এই আন্দোলন কি? গান্ধীজীৰ নেতৃত্বতে হৈছিলে আৰু 1920 চনত আৰম্ভ হৈছে আৰু 1922 চনত এই আন্দোলন গান্ধীজীয়ে বিশেষ কাৰণত স্থগিত কৰি বা তোমাৰ সমাপ্ত কৰিবলগীয়া হৈছিলে। তো এই অসহযোগ আন্দোলন হোৱাৰ বা এই নন কোঅপাৰেশ্যন, সহযোগ যে নকৰিব, মানে ব্ৰিটিছৰ কোনো কামতে সহযোগ নকৰিব, ব্ৰিটিছৰ যি ব্যৱস্থা আছে, ব্ৰিটিছৰ যি শিক্ষা, ব্ৰিটিছৰ যি বিচাৰ ব্যৱস্থা, ব্ৰিটিছৰ যি তোমাৰ ৰীতি নীতি, ব্ৰিটিছৰ যি তোমাৰ প্ৰশাসন, এই প্ৰশাসনৰ বিৰোধিতা কৰা, ব্ৰিটিছৰ এই মানে প্ৰশাসনিক যন্ত্ৰটোক তোমাৰ মানে এইবিলাকক কত ব্ৰিটিছৰ কোনো কামতে সহযোগ নকৰাটোৱে, এইটো হ'ল অসহযোগ আন্দোলন। আৰু এই আন্দোলনটো আৰম্ভ হোৱাৰ বিভিন্ন কাৰণ আছে, যেনেকৈ তোমালোকে পাইছা আমি যোৱা ক্লাছত আলোচনা কৰিছিলোঁ, ধৰি লোৱা তোমাৰ এই ইয়াতে পাইছিলে জালিয়নাৱালাবাগৰ হত্যাকাণ্ড, ৰাওলাট আইন, তাৰপিছত এইবিলাকো একো একোটা কাৰণ হয়, খিলাফত আন্দোলন, এইবিলাকৰ ফলতো অসহযোগ আন্দোলন হৈছিলে। মূলতঃ আমাৰ যদি চাওঁ, ইয়াৰ এটা কাৰণ হ'ব লাগিছে 1914 চনৰ পৰা 1918 চনলৈ যি তোমাৰ প্ৰথম বিশ্বযুদ্ধ হৈছিলে, এই প্ৰথম বিশ্বযুদ্ধত ভাৰতবৰ্ষৰ বা ভাৰতীয়সকলৰ অসন্তুষ্টি হৈছে। মানে কি হ'ল যে প্ৰথম, তোমালোকক মই আগতে কৈছিলোঁ যে এই প্ৰথম বিশ্বযুদ্ধত কি কৰা হৈছিলে, যে ভাৰতীয়সকলক কোৱা হৈছিলে যে তোমালোকে বা আপোনালোকে আমাক কি কৰক, সহায় কৰক, আৰু বিশ্বযুদ্ধৰ পিছত আমি আপোনালোকক কি কৰি দিম, বা আপোনালোকক এটা ডমিনিয়ন ব্যৱস্থা, আপোনালোকক স্বাধীনতা, বা আপোনালোকৰ ইয়াৰ পৰা আমি গুচি যাম। তো তেনেকুৱা এটা প্ৰতিশ্ৰুতি দিছিলে ব্ৰিটিছসকলে। কিন্তু দেখা গ'ল যে প্ৰথম বিশ্বযুদ্ধৰ পিছত ব্ৰিটিছে সেইটো আৰু নকৰিলে। ব্ৰিটিছে ভাৰতীয়সকলক যি প্ৰতিশ্ৰুতি দিছিলে, সেই প্ৰতিশ্ৰুতি ইহঁতে মানা নাছিলে। তো গতিকে ভাৰতীয়সকল অসন্তুষ্টি হৈছিলে, কাৰণ এইটো সময়ত চোৱা ভাৰতীয়সকলৰ, আমাৰ ভাৰতীয় বিভিন্ন মানে তেনেকুৱা ডেকাই ব্ৰিটিছৰ সৈন্যত বা ব্ৰিটিছৰ তোমাৰ সৈন্যৰ যি সমদল আছে তাতে যোগদান কৰিছিলে। ফলত ইয়াতে নিজৰ কাম বন এৰি, ঘৰৰ কাম বন এৰি গৈছিলে, ফলত অৰ্থনৈতিকভাৱে পিছ পৰি গৈছিলে। গতিকে এইবিলাক আছিল অসন্তুষ্টি ব্ৰিটিছৰ বিৰুদ্ধে, এইটো এটা অসন্তুষ্টি। ব্ৰিটিছৰ অৰ্থনৈতিক শোষণ আছে, ব্ৰিটিছে বিভিন্ন ধৰণৰ অৰ্থনৈতিক শোষণ কৰি আছে, এইটো এটা কাৰণ। আমাক ধৰি লওক খেতি বাতি নহয়, এইফালে একদম দুৰ্ভিক্ষ হয়, প্ৰাকৃতিক দুৰ্যোগ হয়, অথচ খাজানাটো কমাই নিদিয়ে, খাজানাৰ পৰিমাণটো বহুত দিবই লাগে, যি হিচাপত ইহঁতে দিয়ে সেই হিচাপতে দিব লাগে, কেতিয়াবা আকৌ বঢ়াইহে দিয়ে। তো মানে সেই যেনেকৈ ব্ৰিটিছসকলে অৰ্থনৈতিকভাৱে এক্সপ্লয়টেশ্যন কৰিছিলে, অৰ্থনৈতিকভাৱে শোষণ কৰিছিলে, এইটো এটা কাৰণ। তাৰপিছত জালিয়নাৱালাবাগৰ হত্যাকাণ্ড এটা কাৰণ। জালিয়নাৱালাবাগত তোমালোকে দেখিলা যিটো 13 এপ্ৰিলত যিটো ঘটনা হৈছিলে, জালিয়নাৱালাবাগৰ যিটো হত্যাকাণ্ড, যি ডায়াৰ আছিলে, জেনেৰেল ডায়াৰে আছিল, পাৰ্মিশ্যন লৈ ইহঁতে সমদলটো বা মিটিংখন পাতিছিলে পঞ্জাৱত, ন, অমৃতসৰত। তৎসত্ত্বেও জেনেৰেল ডায়াৰে আহি অতৰ্গিতে গুলিবৰ্ষণ কৰিছিলে বা গুলিচালনা কৰিছিলে, যাৰ ফলত আমাৰ শ শ নিৰীহ লোক,
মৃত্যুমুখত পৰিছে বা আহত হৈছিলে গতিকে এইটো এটা কাৰণ আৰু খিলাফত আন্দোলন এটা কাৰণ হয় তোমালোকে দেখিলা আৰৱ সাম্ৰাজ্যত যি খিলাফত আৰৱ সাম্ৰাজ্যৰ যি মৰ্যাদা না মুছলমানসকলৰ যি তোমাৰ সম্ৰাটৰ যি মৰ্যাদা আছিলে সেই মৰ্যাদাটো নোহোৱা হোৱাৰ ফলত যি আন্দোলন হৈছিলে এই মৰ্যাদাটো ঘূৰাই অনাৰ কাৰণে এতিয়া এইবিলাক হ'ল বিভিন্ন কাৰণ আছিলে তোমাৰ অসহযোগ আন্দোলন ইয়াতে ভাবা ঊনৈছশ ব্ৰিটিছসকলৰ দ্বাৰা ভাৰতবৰ্ষৰ অৰ্থনৈতিক ভাৱনীটো ক'লোঁ ভাৰতীয় মুছলমানৰ দ্বাৰা আৰৱ সাম্ৰাজ্য সুৰক্ষা ৰখে তো যি খিলাফত আন্দোলন হৈছিলে তো এই বিভিন্ন কাৰণতে অসহযোগ আন্দোলন হৈছিলে ঊনৈছশ বিছ চনত এইবিলাক কাৰণতে পৰীক্ষাত আহে কিন্তু যে অসহযোগ আন্দোলন কেতিয়া হৈছিলে কুৱেশ্যনটোৱে অলপ তেনেকৈ ভগাই ভগাই আহে তো অসহযোগ আন্দোলন কেতিয়া হৈছিলে আহিব অসহযোগ আন্দোলনৰ কাৰণ কি কি এইবিলাক হ'ল বিভিন্ন কাৰণ কৈ দিলোঁ মাত্ৰ যে অসহযোগ আন্দোলন বিভিন্ন তোমাৰ কাৰ্যসূচীবোৰ লিখা অসহযোগ আন্দোলনৰ কাৰ্যসূচী মানে কি এতিয়া অসহযোগ নকৰা ব্ৰিটিছৰ কামবোৰত সহযোগ নকৰা তেনেকুৱা কামৰ ভিতৰত ব্ৰিটিছৰ শিক্ষা দীক্ষা ব্ৰিটিছৰ স্কুল কলেজ তোমাৰ কি কৰিছিল ব্ৰিটিছৰ মানে বিদ্যালয়বিলাক পৰিত্যাগ কৰিছিলে আমাৰ ছাত্ৰসকলে ব্ৰিটিছৰ বিচাৰালয় ব্ৰিটিছৰ তোমাৰ অফিচ কাছাৰী ত্যাগ কৰিছিলে ব্ৰিটিছৰ কোৰ্টবিলাক আদালতবিলাক ত্যাগ কৰিছিলে উকিলসকলে যাৰ ফলত আমাৰ বহুত তেনেকুৱা কি হৈছিলে ভাৰতীয় বিদ্যালয় জাতীয় বিদ্যালয় প্ৰতিষ্ঠা হ'ব ধৰিছিলে সেইকাৰণে আমাৰ বিদেশী বস্তুবিলাক বিদেশী বস্ত্ৰ বা বিদেশী যিকোনো খাদ্য সামগ্ৰী বা বিদেশী বস্ত্ৰবিলাক জ্বলাই দিয়া হৈছিলে বিদেশী দোকানবিলাক মানে দোকানৰ পৰা সেই সামগ্ৰীবিলাক উলিয়াই বিদেশী বস্ত্ৰবিলাক জ্বলাই দিয়া হৈছে স্বদেশী বস্ত্ৰৰ কাৰণে সূতা কাটা সূতা নিজে সূতা কাটি স্বদেশী বস্ত্ৰ তোমাৰ তৈয়াৰৰ কাৰণে প্ৰচেষ্টা চলোৱা হৈছিলে তৈয়াৰ কৰা হৈছিলে যি আমাৰ মানে যি প্ৰয়োজনীয় সামগ্ৰী আমাৰ দৰকাৰ হয় সেইখিনি নিজে নিজে প্ৰস্তুত কৰি ব্যৱহাৰ কৰে যাৰ ফলত আমাৰ বিভিন্ন স্বদেশী উদ্যোগ তোমালোকে স্বদেশী আন্দোলন যিটো পাইছিলা স্বদেশী উদ্যোগ স্বদেশী বিদ্যালয় গঢ়ি উঠিছিলে ব্ৰিটিছসকলৰ যিহেতু বিচাৰ ব্যৱস্থাৰ পৰাও ইহঁতে যিহেতু কি কৰিছিলে তোমাৰ অসহযোগ কৰিছে গতিকে আমাৰ স্বদেশী বিচাৰ ব্যৱস্থা ধৰি লওক তোমাৰ পঞ্চায়ত ধৰণৰ কিবা তেনেকুৱা বিচাৰ ব্যৱস্থাৰ সৃষ্টি হৈছিলে তেতিয়া তো তেনেকেই এটা আমাৰ স্বদেশী এটা আন্দোলন গঢ়ি উঠিছিলে মানে অসহযোগ আন্দোলন এফালে হয় আনফালে স্বদেশী মানে ব্ৰিটিছৰ বস্ত্ৰবিলাক বা ব্ৰিটিছৰ যিকোনো ক্ষেত্ৰতে অসহযোগ কৰি স্বদেশীভাৱে দেশীয়ভাৱে নিজে নিজৰ প্ৰয়োজনীয় সামগ্ৰীবিলাক প্ৰৱৰ্তন কৰা হৈছিলে তোমালোকে ইয়াতে পাবা বিভিন্ন স্কুল কলেজ বা বিভিন্ন তেনেকুৱা বিভিন্ন কাম কৰিছিলে তোমালোকে এইখিনি বস্তু পঢ়িলে গম পাবা যে ব্যক্তিগত ৰাজহুৱা বিবাদবোৰ সমাধানৰ বাবে ৰাজ্যৰ আদালত কৰি উঠিছিলে তেতিয়া ক'লোঁ যিহেতু ব্ৰিটিছৰ বিচাৰ ব্যৱস্থা পৰিত্যাগ কৰিলে তাৰ কাৰণে ৰাজ্যৰ আদালত কিছুমান এই পঞ্চায়ত লেখীয়া তো ৰাজ্যৰ আদালতৰ ব্যৱস্থা কৰা হৈছিলে তো এইবিলাক হ'ল বিভিন্ন কাৰ্যসূচী আছিলে স্বদেশী কি কয় অসহযোগ আন্দোলন তোমালোকৰ পৰীক্ষাত দিব ক'লোৱে অসহযোগ আন্দোলন কেতিয়া হৈছিলে অসহযোগ আন্দোলন কাৰণবোৰ কি কি দুটামান কাৰণ দিব ক'ব অসহযোগ আন্দোলন কাৰ্যসূচীত ধৰি লওক 1 নম্বৰ বা 2 নম্বৰ দিব কি কি কাৰ্যসূচী আছিলে এইবিলাকে অসহযোগ আন্দোলনৰ ইতিবাচক বা নেতিবাচক দিশ ক'ব ইতিবাচক আৰু নেতিবাচক কাৰ্যসূচী পালা এটা ইতিবাচক দিশ এটা পাবা ইতিবাচক মানে পজিটিভ ইম্পেক্ট পজিটিভ ভাল দিশ পজিটিভ ইম্পেক্ট কি কি আছিল পজিটিভ প্ৰভাৱ কি কি আছিল আৰু এটা নেতিবাচক মানে নিগেটিভ নেতিবাচক মানে ভাল দিশ আৰু বেয়া দিশ নেতিবাচক দিশ যদি কওঁ আৰু নিগেটিভ ইম্পেক্ট এটা প্ৰভাৱ যে অসহযোগ আন্দোলনৰ ফলত ভাল কি হৈছিলে বেয়া কি হৈছিলে অসহযোগ আন্দোলনৰ ফলত ভাল কি কি হৈছিলে যদি কওঁ মই অসহযোগ আন্দোলন আমাৰ স্বদেশী বস্তুৰ কাৰণে স্বদেশী বস্ত্ৰ আমাৰ কিবা হৈছিলে বা স্বদেশী তেনেকুৱা শিল্পৰ ওপৰত গুৰুত্ব দিয়া হৈছিলে তাঁত বোৱা তোমাৰ তাঁতশালৰ শিল্পৰ এটা ভাল এটা কি মানে বিপ্লৱ এটা গঢ়ি উঠিছিলে যাৰ ফলত নিজৰ কাপোৰ নিজে বোৱা হৈছিলে হয় না তাঁতশিল্প তাৰপিছত আমাৰ অসহযোগ আন্দোলনৰ ফলত আৰু এটা খুব এটা ইম্পৰ্টেণ্ট এটা আমাৰ কি হৈছিলে ইম্পেক্ট এটা প্ৰভাৱ এটা পৰিছিলে ইতিবাচক সেইটো হ'ব লাগিছে অস্পৃশ্যতা দূৰীকৰণ অস্পৃশ্য আন্দোলন এটা হৈছিলে অস্পৃশ্য দূৰীকৰণ অস্পৃশ্য তোমালোকে হয়তো কোনোবাই গম পোৱা কোনোবাই গম নোপোৱা অস্পৃশ্য হ'ব লাগিছে আনটাচেবিলিটি কয় ইংৰাজীত আনটাচেবিলিটি টি অ' ইউ চি এইচ এ বি আই এল আই টি ই আনটাচেবিলিটি টাচ টাচ মানে স্পৰ্শ কৰা আনটাচ মানে স্পৰ্শ কৰিব নোৱাৰা তোমাক মই স্পৰ্শ কৰিব নোৱাৰোঁ কাৰণ তুমি তলৰ শ্ৰেণীৰ মানুহ
তুমি তো তল শ্রেণীর মানুষ, মই উচ্চ বর্ণর মানুষ, মই ব্রাহ্মণ, তুমি ক্ষুদ্র, তুমি মেথর, তোমার ঘর মানে পানি খাব নয়, মোর জাত যাব। সো দ্যাট কাইন্ড অফ ফিলিংস, যা কনসেপ্ট যা আসলে আমার মনত তেতিয়াও আসলে, ইনফ্যাক্ট আজিও আছে এই আনটাচেবিলিটি লেখিয়া এই কথাবর। তো সেইবিলাক আমার মাজেরপরা নাইকিয়া করার কারণে তেতিয়া মানুষবিলাকে লাগি পড়ছিল গান্ধীজির নেতৃত্বতে, সেই অসহযোগ আন্দোলনের পিছত আমার মাজেরপরা এইবিলাক নোহা হব ধরেছিল। গতি এইটো এটা আমার পজিটিভ ইম্প্যাক্ট হয়, অস্পৃশ্য যেটো দূরীকরণ যেটো ব্যবস্থা হয়েছিল। তারপর আকৌ যদি চা তোমালকে ইয়াতে হিন্দু মুসলমানের মধ্যে ঐক্য সাধন হয়েছিল, এইটা খুবই ভাল একটা কথা, কারণ তোমালকে পাইছে বঙ্গ বিভাজন পাশ দেখি আন্দোলনতে পাইছে বঙ্গ বিভাজন ব্রিটিশ সকলে কিয় করব বিচারিছে, যে আমার মাজত যেহেতু মানে হিন্দু আর মুসলমানের মাজত ইহতে বিভাজন আনি দিব বিচারিছে, কারণ হিন্দু ইহতে জানে যে হিন্দু মুসলমানের মাজত বিভাজন আনিলেহে ইহতে বেশি দিন ভারতবর্ষত শাসন করে থাকিব পারিব, আর সেইটোর কারণে ব্রিটিশ সকলে আমাক বিভাজন আনি দিব বিচারিছিল। কিন্তু এই অসহযোগ আন্দোলনের ফলত আমার মাজত এটা ইউনিটি এটা আহি গৈছে, কারণ ব্রিটিশ সকলের যে চক্রান্ত এই কথাটো ভারতীয় সকল ভারতীয় গম পাইছিল, হিন্দু মুসলমান শিখ খ্রিস্টান যিকোনো ধর্মাবলম্বীর হব পারে। মাদক দ্রব্য নিবারণ এটা হয়েছিল, এই মাদক দ্রব্যবিল যে আমার কারণে যে হানিকারক, ব্রিটিশ সকলে যে আমার কারণে কানির যে ব্যবস্থা করেছিল, গতি এই বস্তুব আমার আমার মাজেরপরা নোহা করা করব বিচার হয়েছে। গতি এইবিল হল একটা ইতিবাচক প্রভাব হল আমার অসহযোগ আন্দোলন। আকৌ নেগেটিভ নেতিবাচক কিছু প্রভাব আছে, নেতিবাচক প্রভাবের ভিতর চাবা তোমালে আমি যে ব্রিটিশের যে বিদ্যালয় পরিত্যাগ করছো, শিক্ষা ব্রিটিশের শিক্ষা, ব্রিটিশের আদালত বা ব্রিটিশের যে বিধানমণ্ডল এইবর আমি তোমার চাই, বিধানমণ্ডল আদালত আর সরকার শিক্ষানুষ্ঠান এই তিনটা বর্জন কার্যসূচী হল অসহযোগ আন্দোলনের তোমার নেতিবাচক দিক, এটা বেয়া প্রভাব কব লাগিলে আমার মাজত। আর কারণ ব্রিটিশ সকলের চা আজিও আছে, ব্রিটিশে বনোয়া বিদ্যালয় আজিও আছে, কটন কলেজ ব্রিটিশে বনাইছিল, তো তেনেকুয়া মানে এই শিক্ষানুষ্ঠানবর এই বিচার ব্যবস্থাবিল ব্রিটিশ সকলে যদিও মানে বনাইছিল, কিন্তু এইবর আমি যেতিয়ার সময় যে আমি ত্যাগ করছো এইটো আমার কারণে একটা নেগেটিভ বা নেতিবাচক একটা দিক হয়ে পড়ছিল। ইয়াতে চাবা তোমার ব্রিটিশ সরকারের পাওয়া ইয়ার লগত এই তিনটা তো বর্জন কার্যসূচী হয়েছিল, তোমার বিদ্যালয় সরকারি শিক্ষানুষ্ঠান আদালত আর বিধানমন্ডল, ইয়ার উপরেও আমার ব্রিটিশের যে পদবীবিল যে আমাক দিছিলে তোমালকে পাইছিলে, রবীন্দ্রনাথ ঠাকুরে নাইট উপাধি ত্যাগ করেছিলে তোমার কোন সময় জালিয়নওয়ালাবাগর হত্যাকাণ্ডর পিছত, রবীন্দ্রনাথ ঠাকুরে নাইট উপাধি, তাক আকৌ আগতে পাইছিল নাইটহুড উপাধি গোপালকৃষ্ণ গোখলে এরি দিছিলে স্বদেশী আন্দোলনের সময়। সো তো এই যে উপাধিবিল তোমার কি ঘুরাই দিয়া এইবিলাকও একটা তোমার নেগেটিভ ইম্প্যাক্ট বা তোমার নেতিবাচক দিক আছিলে অসহযোগ আন্দোলনের। এই ধরনের নেতিবাচক দিক কিছু ইতিবাচক সংস্কার চা এইবিল নেতিবাচক দিক হওয়ার ফলতো এইবিল যদিও নেতিবাচক হয়েছিল, ইয়ার ফলত কিন্তু আমার কিছু ভাল কাম হয়েছিল, যে তোমার বিচার ব্যবস্থাটো ইহত ব্রিটিশের বিচার ব্যবস্থা পরিত্যাগ করার ফলত আমার রাজহুয়া বিচার ব্যবস্থা হয়েছিল, ব্রিটিশের শিক্ষানুষ্ঠান পরিত্যাগ করার ফলত আমার দেশীয় শিক্ষানুষ্ঠান গড়ে উঠেছিল, গতি এইবিলাকর ফলত যদিও নেতিবাচক দিক হয়েছিল এইবিল তার ফলতো কিন্তু আমার ইতিবাচক প্রভাব পড়েছিল। গতি তোমালে তেনেকেই পড়িবা যে স্বদেশী অসহযোগ আন্দোলনের তোমার কারণবিল চাবা, অসহযোগ আন্দোলন কার্যসূচী, অসহযোগ আন্দোলন নেতিবাচক আর ইতিবাচক, কেতিবা পরীক্ষাত এইটো কেবল দিব পায় যে অসহযোগ আন্দোলনের দুটা নেতিবাচক দিক দুটা ইতিবাচক দিক লিখা, তেনেকে দিব পায়, গতি কুয়েশন যিকোনো আহিব পায়, তোমালকে কি থরও খুব ভালকে পড়ব লাগিব। তো এইটাই আসলে মেইনলি অসহযোগ আন্দোলন। এই অসহযোগ আন্দোলন কি হল তোমার, অসহযোগ আন্দোলন চলি আছে চা, ইয়াতে তোমালকে একটা বস্তু পাবা যে 1920 সনের ডিসেম্বর মাহ কংগ্রেসের নাগপুর অধিবেশনে গান্ধীজি আরম্ভ করা এই আন্দোলন আনুষ্ঠানিক মান্যতা প্রদান করে 1920 মানে এই মানে অসহযোগ আন্দোলনটা মেইনলি স্টার্ট হয় সেটি কৈছে। আর অধিবেশনে ঘোষণা করেছিল যে ভারতীয় জাতীয় কংগ্রেসের উদ্দেশ্য হয়েছে সকল বৈধ আর শান্তিপূর্ণ উপায়ে ভারতীয় জনতার দ্বারা ভারতীয় জনতার কারণে তোমার কি স্বরাজ লাভ করা, হ্যাঁ বৈধ আর অহিংসভাবে ব্রিটিশেরপর আমি স্বরাজ লাভ করব, আমি নিজে রাজ করব, আমার নিজের দেশ এখন না আমি স্বাধীন হব লাগে, গতি এই এই উদ্দেশ্য হাত লইয়ে এই অসহযোগ আন্দোলন করেছিল 1920 সনের পর 1922 সনলে, গতি এই অসহযোগ আন্দোলনের তারপর চা তোমাকে এনেকে পড়বা তেনে অসহযোগ আন্দোলনটা, এটা অসহযোগ আন্দোলন তোমার 1922 সন বা অসহযোগ আন্দোলনের সামরণি চা, অসহযোগ আন্দোলনের সামরণিটো এটো খুব ইম্পর্টেন্ট হ্যাঁ, ইয়ারপর শর্ট কোশ্চেনও হয় বা ইয়ারপর তোমালোকৰ
অসহযোগ আন্দোলন সামৰণিটো তেনেকেই মানে আহিব পাৰে। যে 1920-1922 চনত কি হ'ল, চৌৰিচৌৰা নামৰ এখন ঠাইত, চোৱা উত্তৰ প্ৰদেশৰ চৌৰিচৌৰাত 1922 চনৰ 5 ফেব্ৰুৱাৰী তাৰিখে উত্তৰ প্ৰদেশৰ গোৰখপুৰ জিলাৰ চৌৰিচৌৰাত স্থানীয় পুলিচ আৰু প্ৰতিবাদ 1922 চনৰ 5 ফেব্ৰুৱাৰী 1922 চনৰ 5 ফেব্ৰুৱাৰী কি হ'ল, উত্তৰ প্ৰদেশৰ গোৰখপুৰৰ চৌৰিচৌৰাত কি হ'ল, স্থানীয় পুলিচ তাৰে বা স্থানীয় পুলিচ আৰু প্ৰতিবাদকাৰী, আমাৰ যি প্ৰতিবাদকাৰী মানে অসহযোগ আন্দোলনকাৰী, অসহযোগ আন্দোলনকাৰী আৰু পুলিচৰ মাজত তোমাৰ সংঘৰ্ষ হয়। আৰু এই সংঘৰ্ষত কি হয়, 3 জন প্ৰতিবাদকাৰী তাতে নিহত হয় পুলিচৰ লাঠিৰ কবত বা পুলিচৰ গুলীত 3 জন প্ৰতিবাদকাৰী নিহত হয়। আৰু সেইকাৰণে কি হ'ল, 1900 তোমাৰ সেইদিনাই কি কৰিলে, যাৰ ফলত তোমাৰ পুলিচ থানাত অগ্নিসংযোগ কৰি দিয়ে আৰু 22 জন পুলিচক হত্যা কৰে। দেখিছা না, মানে এই যে 3 জন পুলিচ, যে 3 জন আমাৰ প্ৰতিবাদকাৰী যে নিহত হ'ল, 3 জন প্ৰতিবাদকাৰী নিহত হোৱাৰ ফলত তোমাৰ আমাৰ এই প্ৰতিবাদকাৰীসকলে কি কৰিলে, পুলিচ থানাতে অগ্নিসংযোগ কৰি দিলে আৰু লগে লগে 22 জন পুলিচৰ হত্যা হয় বা নিহত হয়। এইটো এইটো ঘটনাৰ ফলত চোৱা, গান্ধীজীয়ে উপলব্ধি কৰিছিল যে এইটো এটা খুব দুখ পাইছিল গান্ধীজীয়ে, যে আমাৰ যি অসহযোগ আন্দোলন, সেই অসহযোগ আন্দোলন আৰু অহিংসা হৈ থকা নাই। আমি তো অহিংসাভাৱেৰে কোনো হিংসা নকৰিম, কোনো আমি আমাক ব্ৰিটিছসকলে আমাক মাৰিব পাৰে কিন্তু আমি নামাৰিম, আমি শান্তিপূৰ্ণভাৱেৰে আন্দোলন কৰিম। গতিকে যেতিয়া দেখিলে যে 22 জন পুলিচক ইহঁতক কি কৰিলে, নিহত কৰিলে অগ্নিসংযোগ কৰি, থানাত অগ্নিসংযোগ কৰাৰ ফলত, তেতিয়া গান্ধীজীয়ে মৰ্মে মৰ্মে অনুভৱ কৰিলে যে আমাৰ এই আন্দোলন আৰু অহিংস পদ্ধতিৰে বা অহিংসাৰে হোৱা নাই, এইটো হিংসাত লিপ্ত হৈছে আন্দোলনকাৰীসকলে। গতিকে তেওঁ লগে লগে এই আন্দোলনটো স্থগিত কৰি দিছিলে। চোৱা, যে সি যি কি নহওক, কংগ্ৰেছ কাৰ্যবাহী কমিটিয়ে গান্ধীজীৰ সিদ্ধান্তত সন্মতি জনায় আৰু 1922 চনৰ 12 ফেব্ৰুৱাৰী তাৰিখে অসহযোগ আন্দোলনৰ অন্ত পৰে। 1922 চনৰ এই 5 তাৰিখে এই ঘটনাটো হ'ল চৌৰিচৌৰাৰ, আৰু 1922 চনৰ এই 12 ফেব্ৰুৱাৰীত তোমাৰ অসহযোগ আন্দোলন স্থগিত কৰি দিয়ে গান্ধীজীয়ে। আৰু 1922 চনৰ 30 মাৰ্চত চোৱা, অঁ 10 মাৰ্চত বা 10 মাৰ্চত গান্ধীক আটক কৰা হয় আৰু বিদ্ৰোহত উদগনি জনোৱাৰ ওপৰত 6 বছৰ কাৰাদণ্ড দিয়া হয়। চোৱা, এই অসহযোগ আন্দোলনৰ ফলত, অসহযোগ আন্দোলন 1922 চনৰ 12 ফেব্ৰুৱাৰীত স্থগিত হ'ল, কিন্তু তোমাৰ 10 মাৰ্চত 1 মাহ পিছত মোটামুটি গান্ধীজীক কাৰাদণ্ড দিয়া হয় তোমাৰ 6 বছৰৰ কাৰণে, 6 বছৰৰ কাৰণে কাৰাদণ্ড বিহা হয়। আৰু কিন্তু তেওঁ নিজৰ অহিংস নীতিত অটল আছিল গান্ধীজীয়ে, গান্ধীজীৰ কাৰাদণ্ডে আন এক প্ৰবল আন্দোলনৰ পথ প্ৰশস্ত কৰি তুলিছিল। মুঠৰ ওপৰত তেনেকেই এই অসহযোগ আন্দোলন সমাপ্তি হয় 1922 চনৰ 5 ফেব্ৰুৱাৰী চৌৰিচৌৰাৰ ঘটনাৰ ফলতে 12 ফেব্ৰুৱাৰীত আন্দোলনটো বন্ধ কৰি দিয়ে গান্ধীজীয়ে। মুঠৰ ওপৰত তোমালোকৰ প্ৰশ্ন আহিব পাৰে যে অসহযোগ আন্দোলনৰ কেতিয়া সমাপ্ত হৈছিলে, অসহযোগ আন্দোলনৰ সামৰণিৰ বা সমাপ্তৰ কাৰণ কি, যে 1922 চনৰ 5 ফেব্ৰুৱাৰীত যি চৌৰিচৌৰাৰ ঘটনা, বা পৰীক্ষা দিব পাৰে যে 1 নম্বৰী প্ৰশ্ন যে চৌৰিচৌৰাৰ ঘটনা কেতিয়া সংঘটিত হৈছিলে, 1922 চনৰ 5 ফেব্ৰুৱাৰী, আৰু অসহযোগ আন্দোলন কেতিয়া গান্ধীজীয়ে স্থগিত কৰিছিলে, এইটো হ'ল 1922 চনৰ 12 ফেব্ৰুৱাৰী তাৰিখে। তো তেনেকেই অসহযোগ আন্দোলনটো অন্ত পৰে। খুবেই এটা ইজি টপিক, খুবেই এটা ভাল টপিক, তোমালোকে ভালকৈ চাবা, গল্প আকাৰে তোমালোকে পঢ়িবা, আৰু যিকোনো প্ৰশ্ন আহিলে তাৰ পৰা তোমালোকে লিখিবলৈ সাজু হ'বা। গতিকে এইখিনিয়ে আছিল অসহযোগ আন্দোলন, আৰু আজি আৰু মই নেক্সট টপিক আজি আলোচনা নকৰোঁ, নেক্সট পিৰিয়ড আলোচনা কৰিম। গতিকে আজিলৈ হ'ব, ধন্যবাদ।